মছন্দৰীৰ চাটনি বনাবৰ বাবে মই মছন্দৰীৰ পাত অলপ পৰিমাণৰ ছিঙি ভালদৰে ধুই এখন প্লেটত লৈ লৈছোঁ আৰু এটুকুৰা সৰু আদা লৈছোঁ, পাঁচফুটা নহৰু লৈছোঁ আৰু তিনিটা জলকীয়া লৈছোঁ। এতিয়া মই পটা এখন ভালদৰে ধুই তাত পাতখিনি দি অলপ মিহি হোৱাকৈ থেতেলিয়াই লৈছোঁ আৰু অলপ মিহি হোৱাৰ পাছতে মই আদা নহৰু আৰু জলকীয়াকেইটা দি ভালদৰে মিহি হোৱাকৈ পিচি আছোঁ। আপোনালোকৰ সুবিধা অনুযায়ী আপোনালোকে পটাই হওক বা খুন্দনাই হওক বা মিক্সাৰতে হওক পাতখিনি দি ভালদৰে পেষ্ট বনাই ল'ব পাৰে। মই যিকোনো চাটনি বনালেও পটাতে পিছোঁ যিহেতু, গতিকে আপোনালোককো দেখাই দিছোঁ আৰু। আৰু আপোনালোকে জলকীয়াটো যিসকলে নাখায় সেইসকলে নিদিলেও কোনো কথা নাই। মই জ্বলাটো অলপ খাওঁ বাবে মই তিনিটা জলকীয়া ব্যৱহাৰ কৰিছোঁ। যিসকলে জলকীয়াটো বহুত বেছি খায় সেইসকলে অলপ বেছি পৰিমাণৰ জলকীয়াটো ইয়াত ব্যৱহাৰ কৰিব পাৰে। আৰু মোৰ এতিয়া ৰেডি হৈ গৈছে পিচি। এতিয়া এয়া চাওক, এটা পাত্ৰত লৈ লৈছোঁ, চাটনি ৰেডি হৈ গৈছে আৰু মই প্ৰয়োজন অনুসৰি অকণমান নিমখ দি লৈছোঁ আৰু সৰিয়হৰ খাটি মিঠাতেল অকণমান এক চামুচ পৰিমাণৰ লৈ লৈছোঁ। এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। আপোনালোকে তেলটো নিদিলেও কোনো কথা নাই, মোৰ ওচৰত উপলব্ধ আছিলে খাটি সৰিয়হৰ মিঠাতেলটো, চ' মই অকণমান দি লৈছোঁ। এতিয়া মিক্স কৰি লৈছোঁ, মোৰ চাটনি ৰেডি হৈ গ'ল। আপোনালোকে এই ৰেচিপিটো যিসকলে খাই পোৱা নাই সেইসকলে ট্ৰাই কৰি চাবচোন।